হেল্ল' এভৰিৱান, নমস্কাৰ। মই আজি ব্ৰেড ৰোল বনাবলৈ লৈছোঁ ইভিনিং স্নেক্সৰ কাৰণে। এতিয়া মই এইখিনি কাটি ল'লোঁ সৰু সৰুকৈ। পিঁয়াজ, বন্ধাকবি, কেপচিকাম, পনীৰ অলপ, কেঁচা জলকীয়া, আদা, নহৰু। এতিয়া মই টাৱাখনত অলপ ৰিফাইন তেল দিলোঁ, তাতে অলপ জিৰা দিলোঁ, কাটি লোৱা নহৰু কেইপিচমান, পিঁয়াজ অলপ ভাজি ল'ম 1 মিনিটৰ কাৰণে। বন্ধাকবিখিনি দিলোঁ এতিয়া, কেপচিকাম, কেঁচা জলকীয়া, এক মিনিটৰ কাৰণে এইখিনি ভাজি ল'ম মই। বেছি ভাজিব নালাগে, অলপ কেঁচা হৈ থাকিব লাগে, পূৰা ভাজিলে ভাল নালাগে ৰোলটো। অকণমান জিৰা গুড়ি দিলোঁ, অকণমান ধনিয়া গুড়ি দিলোঁ, অকণমান গৰম মছলা দিলোঁ, এতিয়া মই কাটি লোৱা পনীৰখিনি দিলোঁ। এই ৰোলটো বনাই খাবচোন, বহুত টেষ্টি হয়, হেল্ডি হয়। মই কোনো ৰোলটো বনোৱাত তেল ব্যৱহাৰ নকৰোঁ, খালি ভজাতে অকণমান তেলটো দিছোঁ ইয়াতে। অকণমান চয়া চচ দিছিলোঁ, এয়া টমেট'ৰ চচ দিলোঁ। এয়া ৰেডি হৈ গ'ল মোৰ। ৰোলৰ কাৰণে ভেজিটেবল ৰেডি হৈ গ'ল। এতিয়া মই ব্ৰেডকেইখন লৈছোঁ, চাইডকেইটা অলপ কাটি দিলোঁ, নহ'লে খাব ইমান ভাল নহয় চাইডকেইটা থাকিলে। অকণমান পানী মচি লৈছোঁ মই ব্ৰাছেৰে। এতিয়া বেলিলোঁ। স্নেক্স এইটো লাহেকৈ বেলিব লাগে, লাহেকৈ ৰোল বনাব লাগে, নহ'লে ভাঙি যোৱাৰ ভয় থাকে অলপ। পানী নিদিয়াকৈও বেলিব পাৰি, পানী দিলে বেছি ভাল হয়, চফ্ট হৈ যায় বেলিব। মোৰ ৰেচিপিবিলাক আপোনালোকে চাই আছে যদি ছাবস্ক্ৰাইব কৰিবচোন, লাইক কৰিব, কমেণ্ট কৰিব। কেনেকুৱা ৰেচিপিবিলাক বনাই চাব, কেনেকুৱা হয়। মই বনোৱা ৰেচিপিবিলাক বনাই খাই চাবচোন।
গধূলি স্নেক্সৰ কাৰণে খুব ধুনীয়া হয় এইটো ৰোলটো, খাব বিৰাট ভাল হয়। খুব সহজতে বনাব পাৰি এই স্নেক্সটো। টাৱাখন অকণমান তেল মচি দিছোঁ ব্ৰাছেৰে। বেক কৰিম মই এতিয়া। গধূলিৰ স্নেক্স ৰেডি হৈ গ'ল মোৰ। বহুত হেল্ডি স্নেক্স হয় এইটো।